হৰি নাম ৰসে। হয়, যিমন আজি সমগ্ৰ ৰাজ্যজুৰি শ্ৰীমন্ত শংকৰদেৱৰ 549 সংখ্যক নিৰ্বাচন বিধি উদযাপন হৈছে। মই বৰ্তমান উপস্থিত আছোঁ ঢেকীয়া খোৱা নামঘৰত আৰু ইয়াত ভক্তৰ সমাগম, বৃহৎ সমাগম দেখা হৈছে। আপোনালোকে জানে যে অসমৰ জাতীয় জীৱনত শক্তিশালী কৰা আৰু জাতীয় জীৱনত শক্তিশালী কৰাৰ অৱদান বেছি। আজি তিৰুপাত তিথিত পবিত্ৰ এই ভৰনামঘৰটো মধ্যে থাকি উঠাকৈ আনন্দ লাগিছে। সেইকাৰণে আপোনালোকে দেখিছে যে চাৰিওফালে লোকেল গণৰাজ্য হৈছে। সকলো ভক্তপ্ৰাণ আহি আজি তেখেতলোকে আচলতে নিজৰ পৰিয়াল, সমাজ আৰু সকলোৰে শান্তি কামনাৰে যি তেখেতলোকে সমবেত হৈছে তাতে আজি অংশীদাৰ হ'বলৈ পাই আপোনালোকে আনন্দ অনুভৱ কৰিছোঁ। আমি আশা কৰিছোঁ আমাৰ পৰিয়ালৰ লগতে সকলো সমাজৰ যাতে আপোনালোকে দিন সুখ আৰু শান্তিৰে যাতে সমাজখন ধৰিব পাৰে তাৰ কাৰণে আমি আজি আমি বহুত আনন্দিত হৈছোঁ।